এভৰিৱান আপোনালোক সকলোৰ ভালেনে মোৰ পিছে ভালে মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পলম নকৰি মোৰ ভিডিঅ'টো যেনেকৈ চাই আজি আপোনালোকক মই ৰেচিপি ভিডিঅ' এটা দেখাবৰ কাৰণে বিচাৰিছোঁ কি জানেনে কচু আৰু বিলাহী বোলো সেই মাছ দি বনাই পেলাই আপোনালোকক দেখাব বিচাৰিছোঁ পলম নকৰি মোৰ ভিডিঅ'টো যেনেকৈ চাই কচু আৰু বিলাহী এনেকৈ অকণমান ধুই ল'লোঁ ধুই লৈ তুলি দিম এতিয়া বাৰু দেখিবলৈ পাইছে জলকীয়া গুড়ি আৰু নিমখ হালধি গুড়ি এইপিনে আদা হৈছে আৰু